থাওৰা সমষ্টিৰ ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য কোৰৰ মনোনয়ন পত্ৰ দাখিল শিৱসাগৰ জিলা উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন পত্ৰ শিৱসাগৰ ষ্টেচন চাৰিআলিৰ পৰা বৰপুখুৰী হৈ পদযাত্ৰা কৰি দাখিল কৰে মনোনয়ন পত্ৰ ধৈৰ্য কোৰক সংগ দিয়ে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে ঐতিহাসিক শিৱদৌলত বন্তি প্ৰজ্বলন কৰি মনোনয়ন দাখিল কৰে ধৈৰ্য কোৰে মনোনয়ন পত্ৰ দাখিলৰ প্ৰাক্ষণত অহা 30 অক্টোবৰত বিশ্বাসঘাতকতাৰ বিৰুদ্ধে যুঁজ হ'ব বুলি মন্তব্য কৰে ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য কোৰে আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ থাওৰা বিধানসভা সমষ্টিৰ বাবে আজি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিছে ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য কোৰে এয়া কেমেৰা পাৰ্চনক মই দেখুৱাবলৈ আহ্বান জনাইছোঁ সামগ্ৰিক পৰিৱেশ এয়া দেখিছে যে ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য কোৰ আৰু অখিল গগৈ আহিছে আমাৰ ওচৰত কাষত আছে ধৈৰ্য কোঁৱৰ তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম থাওৰা সমষ্টিৰ ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ অসমৰ ৰাইজৰ সহযোগিতা বিচাৰিছোঁ অসম বিধানসভাত মই জনগণৰ কণ্ঠ হ'ব খোজোঁ নিপীড়িত মানুহৰ বঞ্চিত মানুহৰ কণ্ঠ হ'ব খোজোঁ আজি আপোনালোকে দেখিছে বিজেপিয়ে অসম বিধানসভাত জনগণ বিৰোধী নীতি তৈয়াৰ কৰিছে অসম বিৰোধী নীতি প্ৰস্তুত কৰিছে ইয়াৰ বিৰুদ্ধে মই সবল কণ্ঠ হ'ব খোজোঁ বিধানসভাৰ মজিয়াখনক আচলতে ন্যায়ৰ যুঁজৰ এখন আখৰাস্থলী কৰিব খোজোঁ এইটো মোৰ কথা আৰু দ্বিতীয় কথাটো হ'ল কি বিশেষকৈ থাওৰা সমষ্টিক মই মহীয়ান কৰি তুলিব খোজোঁ থাওৰা সমষ্টিৰ যি মান মৰ্যাদা মই গোটেই অসম বা অসমৰ মানুহৰ মনত মই জিলিকাই ৰাখিব খোজোঁ কাৰণ এইটো ইমান পিছপৰা সমষ্টি ইমান দুখীয়া সমষ্টি ইমান অনুন্নত এটা সমষ্টি এই সমষ্টিক উন্নত কৰিবৰ কাৰণে মই সংকল্পবদ্ধ হৈছোঁ মই প্ৰতিজ্ঞাবদ্ধ হৈছোঁ গতিকে ৰাইজক কথা দিছোঁ আপোনালোকে মোক মৰম আৰু আশীৰ্বাদ দিয়ক মই অসমৰ ভিতৰত এটা উন্নত সমষ্টি কৰি থাওৰা সমষ্টিক উজ্বলাই ৰাখিম প্ৰতিদ্বন্দ্বিতা হ'ব থাওৰাত মূল প্ৰতিদ্বন্দ্বী আপোনাৰ মতে কোন হ'ব চাওক এখন বিশ্বাসঘাতকতাৰ বিৰুদ্ধে বিশ্বাসযোগ্যৰ যুঁজ প্ৰতাৰণাৰ বিৰুদ্ধে ন্যায় যুঁজ প্ৰতাৰকৰ বিৰুদ্ধে বিশ্বাসযোগ্যৰ যুঁজ গতিকে ইতিমধ্যে ৰাইজে সংকল্প লৈছে যে ইয়াত এজেপি কংগ্ৰেছ বিজেপি বুলি কথা নাই মানুহ একে ঠাইতে একগোট হৈছে আৰু সেইকাৰণে মই কওঁ এইবাৰ থাওৰা সমষ্টিৰ জয় নিশ্চিত থাওৰা সমষ্টিত ৰাইজৰ দলৰ জয় নিশ্চিত ফেক্টৰ নহয় আৰু কংগ্ৰেছটো ৰিঙৰ বাহিৰত বহু যোজন আঁতৰলৈ কংগ্ৰেছ গুচি গৈছে হয় আমাৰ ওচৰত অখিল গগৈ ডাঙৰীয়া আছে অখিল গগৈ ডাঙৰ পৰা জানিব বিচাৰিম তুমুল প্ৰতিদ্বন্দ্বিতা একো নহয় ধৈৰ্য কোৰ জিকিব কাৰণ বিশ্বাসঘাতকক হৰুৱাবৰ কাৰণে সকলো ৰাইজ একলগ হৈ গৈছে বিশ্বাসঘাতকক হৰুৱাবৰ কাৰণে সকলো একলগ হৈছে গতিকে ধৈৰ্য কোৰ জিকিব এইখন হ'ল বিশ্বাসঘাতকতাৰ বিৰুদ্ধে আপোচবিহীন সংগ্ৰামী ধাৰাটোৰ যুঁজ আৰু নিশ্চিতভাৱে অসমৰ ৰাইজে থাওৰাবাসী ৰাইজে সদায় বিশ্বাসযোগ্যতাৰ পক্ষত থিয় দিব কেতিয়াও এনেকুৱা বিশ্বাস ভংগকাৰীৰ বিৰুদ্ধে থিয় নিদিয়ে গতিকে মই আশা কৰোঁ যে আৰু বিশ্বাস কৰোঁ যে থাওৰাত আমি জয়ী হ'ম মোৰ ভাই ধৈৰ্য কোঁৱৰ অসমৰ সংগ্ৰামী জীৱনৰ এটা নাম ধৈৰ্য কোঁৱৰ অসমৰ জাতীয় জীৱনৰ আটাইতকৈ আপোচবিহীন সংগ্ৰামৰ এটা নাম ধৈৰ্য কোঁৱৰ গতিকে নিশ্চিতভাৱে ধৈৰ্য কোঁৱৰ জয়ী হ'ব বুলি আমি আশা কৰোঁ বিৰোধী একত্ৰীকৰণ যিহেতু নহ'ল গতিকে হয় এয়া আছিলে আচলতে অখিল গগৈ ভাষ্য আৰু এইদৰে আজি বহুসংখ্যক সমৰ্থকক লগত আজি থাওৰাৰ সমষ্টি উপনিৰ্বাচনৰ বাবে আজি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিছে ধৈৰ্য কোঁৱৰে